নমস্কাৰ এটা ৰহস্যজনক ঘটনাৰ বিষয়ে আপোনালোকক জনাবলৈ আহিছো মই বিষ্ণু হৈকিয়া ডিব্ৰুগড়ৰ বকুল বাইপাছৰ সমীপত সংঘটিত হৈছে এটা ৰহস্যজনক ঘটনা দুগৰাকী যুৱক যুৱতী এজন যুৱক আৰু এজন এগৰাকী যুৱতীক ৰহস্যজনক পৰিস্থিতিত কিছু সময়ৰ পূৰ্বে উদ্ধাৰ হৈছিল আজি আৰু তাৰ পিছতে দেখা গৈছিল যে ৰহস্যজনক পৰিস্থিতিত কাষতে উদ্ধাৰ হৈছিল এখন ইনোভা গাড়ী যুৱতীগৰাকীৰ মৃত্যু হৈছিল ইতিপূৰ্বে আৰু যিজন কাষত পৰি আছিল যুৱক আজিজ আহমেদ নামৰ যুৱকজন সেই যুৱকজন কিন্তু মুমূৰ্ষ অৱস্থাত আছিল পৰৱৰ্তী সময়ত স্থানীয় লোকে তেওঁক যেতিয়া উদ্ধাৰ কৰি হাস্পতাললৈ লৈ গ'ল তেতিয়া যুৱকজনৰ যেতিয়া তেওঁ সংজ্ঞা ঘূৰাই পালে তাৰ পিছৰ পৰাই ঘটনাই গতি সলাইছে কাৰণ আজি পুৱতি নিশা প্ৰায় 3:40 সেই সময়ত পথেৰে যোৱা একাংশ লোকে দেখা পাইছিল এহাল যুৱক যুৱতী দুৰ্ঘটনাগ্ৰস্ত হৈ ৰাজপথত বাইপাছত পৰি আছিল আৰু তাৰপিছত দেখা গৈছিল যে যুৱতীগৰাকীৰ মূৰৰ ওপৰেৰে বাহন চলি গৈছিল তেওঁৰ শৰীৰ ছিন্ন ভিন্ন হৈ পৰিছিল আৰু যুৱকজন সম্পূৰ্ণ অক্ষত অৱস্থাত যুৱতীগৰাকীৰ মৃতদেহৰ কাষতে পৰি ৰৈছিল কিন্তু যুৱকজনৰ যেনেধৰণে তেওঁ আহত হ'ব লাগিছিল বা তেওঁৰ আঘাতৰ তেনেকুৱা কোনো ধৰণৰ গুৰুতৰ আঘাত নাই যুৱকজন সংজ্ঞাহীন অৱস্থাত পৰি আছিল আৰু স্থানীয় লোকে তেওঁক উদ্ধাৰ কৰি হাস্পতাললৈ প্ৰেৰণ কৰিছিল ঘটনাস্থলত যেতিয়া আৰক্ষী আহি উপস্থিত হৈছিল সেই সময়ত তাৰ যি পৰিস্থিতি তাৰ যি দৃশ্য সেয়া আৰু অধিক ৰহস্যঘন কৰি তোলে পৰিস্থিতি পৰিৱেশ কিয়নো মৃতদেহ থকা বাইপাছৰ কাষতে সম্পূৰ্ণ অক্ষত অৱস্থাত ৰখাই থোৱা হৈছিল এখন ইন'ভা আৰু ইন'ভাখনৰ ভিতৰত চিটত দেখা পোৱা গৈছিল দুটা মোবাইল আৰু যুৱকজন ইতিমধ্যে আমি কৈছোঁ যে ডিব্ৰুগড়ৰ আজিজ আহমেদ বুলি চিনাক্ত কৰা হৈছে আৰু যুৱতীগৰাকীৰ নামো ইতিমধ্যে পোহৰলৈ আহিছে মেহেক বুলি এগৰাকী যুৱতী তেওঁৰ ইতিমধ্যে মৃত্যু হৈছে আৰু যুৱক আজিজ আহমেদক ইতিমধ্যে আৰক্ষীয়ে হাস্পতালত প্ৰাথমিক চিকিৎসা কৰোৱাৰ অন্তত আৰক্ষীয়ে আজিজ আহমেদক সোধা পোছাৰ বাবে থানালৈ লৈ যোৱা হৈছে কিন্তু কি পৰিস্থিতিত কেনেকৈ আজিজ আহমেদ আৰু মেহেক নামৰ যুৱতীগৰাকী দুৰ্ঘটনাগ্ৰস্ত হ'বলগীয়া হ'ল সেই তথ্য এতিয়ালৈকে পোহৰলৈ অহা নাই আৰু সম্পূৰ্ণ পৰিস্থিতি যেতিয়া দেখা গৈছিল পৰিৱেশ এক ৰহস্যজনক পৰিৱেশ দেখা গৈছিল কাৰণ অক্ষত অৱস্থাত তেওঁলোকৰ মৃতদেহৰ বহু দূৰত গাড়ীখন ৰখাই থোৱা হৈছিল এখন ইন'ভা ক্ৰিষ্টা গাড়ী ৰখাই থোৱা হৈছিল গাড়ীখনৰ ভিতৰত পৰি আছিল দুটাকৈ মোবাইল আৰু সমান্তৰালভাৱে যুৱতীগৰাকীৰ মৃতদেহৰ কাষতে আজিজ আহমেদ সম্পূৰ্ণ অক্ষত অৱস্থাত তেওঁৰ সামান্য আঘাত দেখা গৈছিল অক্ষত অৱস্থাত আজিজ আহমেদ পৰি আছিল আৰু সেই সময়ত কিন্তু তেওঁ সংজ্ঞাহীন হৈ আছিল যেতিয়াই তেওঁক হাস্পতালত ভৰ্তি কৰোৱা হ'ল প্ৰাথমিক চিকিৎসা প্ৰদান কৰা হ'ল আজিজ আহমেদৰ সংজ্ঞা ঘূৰি আহিল লগে লগে ডিব্ৰুগড়ৰ আৰক্ষীয়ে আজিজ আহমেদক সোধা পোছাৰ বাবে থানালৈ লৈ যায় প্ৰশ্ন হৈছে পুৱতি নিশা ক'ৰ পৰা আহিছিল আজিজ আহমেদ আৰু মেহেক নামৰ যুৱতীগৰাকী ইতিমধ্যে আৰক্ষী থানাত উপস্থিত হৈ মেহেক নামৰ যুৱতী যিগৰাকী আছে যুৱতীগৰাকীৰ মাতৃয়ে এক গোচৰ ৰুজু কৰিছে এয়া এক পৰিকল্পিত হত্যাকাণ্ড বুলি কৈছে কাৰণ পৰিস্থিতি যেনেধৰণৰ দেখা গৈছিল এটা মৃতদেহ সম্পূৰ্ণ ছিন্ন ভিন্ন হৈ পৰিছে আৰু এটা মৃতদেহ আৰু এজন লোক জীৱিত অৱস্থাত অক্ষত হৈ তেওঁ ৰৈছে যদিও তেওঁৰ সংজ্ঞা নাছিল সেই সময় গতিকে সম্পূৰ্ণ ঘটনা পৰিকল্পিত বুলি মাতৃয়ে অভিযোগ উত্থাপন কৰিছে আৰক্ষীয়ে তদন্ত চলাই আছে এই পৰ্যন্ত আজিজ আহমেদক সোধা পোছা চলাইছে আৰু আমি লাভ কৰা তথ্য অনুসৰি আজিজ আহমেদে এনেধৰণে নিশাৰ ভাগত তেওঁ টহল দি ফুৰে বুলি স্থানীয় লোকৰ পৰা আমি জানিব পাৰিছোঁ তেওঁৰ বিৰুদ্ধে কেইবাটাও পূৰ্বে গোচৰ আছিল সেই সম্পৰ্কত আমি আপোনালোকক বিশদভাৱে জনাম আজিজ আহমেদে তেওঁ গাড়ীৰ ব্যৱসায় কৰে আজিজ আহমেদে আৰু যুৱতীগৰাকী যিগৰাকী যুৱতীক লৈ আজিজ আহমেদ নিশা ওলাই গৈছিল সেই সম্পৰ্কে কিন্তু যুৱতীগৰাকীৰ মাতৃয়ে বা আজিজ আহমেদৰ পৰিয়ালে এই সম্পৰ্কত একো তথ্য প্ৰকাশ কৰা নাই এই মুহূৰ্তলৈকে কিন্তু আজিজৰ বিৰুদ্ধে পৰিকল্পিত হত্যাকাণ্ডৰ অভিযোগ উত্থাপন কৰি ডিব্ৰুগড় থানাত এক গোচৰ ৰুজু কৰিছে গোচৰ তৰিছে যুৱতীগৰাকীৰ মাতৃয়ে আৰু পৰিকল্পিত হত্যাকাণ্ড বুলি তেওঁ অভিযোগ উত্থাপন কৰিছে আৰু আজিজ আহমেদলৈ আঙুলি টুৱাইছে আজিজ আহমেদৰ যিহেতু ইতিমধ্যে আমি কৈছোঁৱেই যে আজিজ আহমেদৰ বহু পুৰণা ৰেকৰ্ড আছে তেওঁ বিভিন্ন অভিযোগ আছে তেওঁৰ বিৰুদ্ধে আৰু নিশাৰ ভাগত এগৰাকী যুৱতীক লৈ কি কাৰণত বাইপাছেৰে গৈছিল বা কলৈ গৈছিল তেওঁলোকৰ লগত আন কোনো লোক জড়িত আছিল নেকি বা তেওঁলোকৰ সৈতে আন কোনো লোক গৈছিল নেকি এই সম্পৰ্কত এতিয়াও তথ্য লাভ কৰা নাই কিন্তু প্ৰাথমিক যি অনুসন্ধানত পোহৰলৈ আহিছে যে আজিজ আহমেদ আৰু মেহেক নামৰ যিগৰাকী যুৱতী ইতিমধ্যে তেওঁ মৃত যুৱতীগৰাকী নিশাৰ ভাগত ওলাই গৈছিল আৰু তাৰপিছতে পুৱতি নিশা এই ঘটনা সংঘটিত হয় আৰু বাইপাছত
অক্ষত অবস্থাত উদ্ধার হয়েছিল আজিজ আহমেদ। বিপরীতে যুবতীগীর মূরের উপরে গাড়ি চকা চলি গৈছিল, ছিন্ন ভিন্ন অবস্থাত উদ্ধার হয়েছিল। আমি আপনার সেই দৃশ্য দেখাব নোৱাৰো, কিন্তু এই যে রহস্যঘন পরিস্থিতি এতিয়াও উদ্ধার হওয়া নাই তথ্য। কিন্তু আজিজর যদি আমি পূর্বর অভিলেখ চাও, পূর্বর যদি আমি আমি যদি রেকর্ড চাও, তেনেহলে গম পোৱা যায় যে আজিজর কিছু অভিযোগ আছে, আজিজর বিরুদ্ধে পূর্বের কিছু রেকর্ড আছে। গতি সম্পূর্ণ বিষয়টি তদন্তর আওতাত আছে, ডিব্রুগড় আরক্ষী সোধা পোছা চলাই আছে। আজিজ আহমেদক হয়তো বিয়লির ভাগলে সম্পূর্ণ গোচর বিষয়টি পোহরলে আহিব। আজিজ আহমেদের আর কোনোবা লোক আছিল নেকি, মানে আজিজ আর তাহেক নামের যুবতীগী একলগে ওলাই গেছিল ডিব্রুগড় খলিহামারিত ঘর আজিজ আহমেদর। একদরে যুবতীগীর ঘর, ক্ষমা করব, মৃত মেহেকর ঘর হয়েছে ডিব্রুগড় খলিহামারিত, আর আজিজ আহমেদর ঘর হয়েছে মাইজানত। গতি এই দুই যুবক যুবতীর কি কি যোগসূত্র আসে, কি কারণে ওলাই গেছিল বা ঘরের জানে না নাই মেহেক নামের যুবতীগী যে আজিজ আহমেদর নামত যে নিশার ভাগত ওলাই গেছিল, সেই কথা পরিয়ালের লোক অবগত হয় নহয় বা পরিয়ালের মানুষের জ্ঞাতে গৈছিল নে অনুমতি সাপেক্ষে গৈছিল, আর আজিজর সেই সময় ক্রিস্টা ইনোভা ক্রিস্টাখনত তেওঁলোক দুয়ো অকলে আছিল নে আর কোনো লোক আছিল, সেই সম্পর্কেও ইতিমধ্যে কোনো ধরনের তথ্য পোহরলৈ অহা নাই। কিন্তু সন্দেহ করা হয়েছে হয়তো ইয়ার এই ঘটনার একটা গভীর রহস্য সোমাই আছে, কারণ প্রাথমিক অবস্থাত যে পরিস্থিতি দেখা গৈছিল ইয়ার নিশ্চয়কৈ একটা রহস্য লুকাই থাকিব পাৰে। এই কথা স্থানীয় লোকে সন্দেহ করেছে, আরক্ষীয় সন্দেহের আবর্তত আনিছে। আর আজিজ আহমেদের প্রথম অবস্থাত সংজ্ঞাহীন আছিল, এতিয়া হাসপাতালৰ পৰা নিয়াৰ পিছত তেওঁ সংজ্ঞা ঘূৰাই পোৱাৰ পিছত হাসপাতালৰ পৰা যেতিয়া আৰক্ষীয়ে লৈ গ'ল, তেওঁ সোধা পোছা চলাই আছে। গতিকে সমগ্র বিষয়টো কিন্তু অতি ৰহস্যজনক, কাৰণ এটা মৃতদেহৰ কাষত এজন লোক অক্ষত অৱস্থাত কেনেদৰে থাকিব পাৰে, যদিহে প্ৰকৃততে দুৰ্ঘটনা হৈছিলে, পথ দুৰ্ঘটনা হৈছিল, গাড়ীৰে যদি যুৱতীগৰাকীক মহতিয়াই নিছিল, কি কাৰণত কাষতে পৰি থকা আজিজ আহমেদক মহতিয়াই নিনিলে, বা আজিজ আহমেদ কেনেকৈ অক্ষত অৱস্থাত ৰৈ গ'ল, তেওঁ গাত যেনেধৰণে যদি প্রকৃততে দুর্ঘটনা হয়েছিল যেনেধরনের তেও আঘাতপ্রাপ্ত হবলগিয়া হব হলেন, তেনে ধরনের কিন্তু কোনো ধরনের তেওঁর গাত চিন দেখা নাই বা কোনো ধরনের স্পষ্ট চিন নাই। গতিকে এই সমগ্র বিষয়টি আজিজ আহমেদর জেরার পিছত পোহরলে আহিব। আরক্ষীয় প্রাথমিক তদন্ত ইতিমধ্যে আরম্ভ করেছে, হয়তো আমি তারপরে কিছু সময় অপেক্ষা করব লাগিব, আর ইয়ার হয়তো যথেষ্ট গভীরতলে আরক্ষী যেটা তদন্ত করব, ইয়ার গভীর রহস্য শীঘ্রই উদ্ঘাটন হবো।